क्या इनके मूडी जगह होते हैं? हे बंधु बान्धवी সকল কি খবৰ আপোনালোকৰ খবৰ নিশ্চয় ভাল আৰু আজিও লৈ আহিছো আপোনালোকৰ বাবে গাঁৱৰ ব্লগ যেতিয়া মই গাঁৱতেই আছো আৰু আজিৰ ব্লগটো হৈছে একদম ফেমিলি ব্লগ একদম ঘৰুৱা ব্লগ পেহিহঁতৰ ঘৰত আজি খানা আছে আৰু খানাৰ বাবে গৈ আছো বজাৰ যিহেতু এই ভিডিঅ'টো বনোৱাৰ দিনাখন আছিল দেওবাৰ আৰু আছিল আঘোণৰ পূৰ্ণিমা আৰু দেওবৰীয়া বজাৰ মানে মাখিবাহাৰ বজাৰ তো আজি গৈ আছো বজাৰত তো একদম সকলোৱে ভিডিঅ'টো চাই থাকক আৰু ফাইনালি আমি আহি পালোঁ মাখিবাহাৰ বজাৰ মাখিবাহাৰ সভায় একবাৰ দেখাইছিলোঁ আগৰ ভিডিঅ'ত চাইছে বহুতে বাৰু আৰু আজি মাখিবাহাৰ বজাৰ দেখালোঁ মানে দেওবৰীয়া বজাৰ সৰু দাদা আৰু মই আহিছোঁ সৰু দাই পুৰা বৰফত একদম ডিউটি কৰি কৰি আহিছে ইণ্ডিয়ান আৰ্মি পুৰা চেলুট কৰিব লাগে ইণ্ডিয়ান আৰ্মি আমাক বচাই আছে না এওঁলোকে তো চেলুট আৰু এতিয়া আমি বজাৰত সোমাওঁ ডাইৰেক্ট এইখন বজাৰত সোমাওঁ ও দেখাই আছো চাই থাকক সব এইখনেই হৈছে মাখিবাহাৰ বজাৰ আৰু মাখিবাহাৰ কোন কোন আছা কমেণ্ট বক্সত জনাবাচোন কমেণ্টত জনাবা মাখিবাহাৰ কোন কোন আছা এতিয়া ভাল লাগিব ন মই মাখিবাহাৰ বজাৰত যিহেতু আছো আৰু ইয়াতে কাটা নিমকি নিমকি চিমকি সব পাই মই দেখাই আছো সৰুদাই কিবা ক'ব দেখ মাখিবাহাৰ বজাৰখন যে আছে যে ইয়াৰ ওপৰত ইয়াৰ হুকুমত চলি থাকে পেহীৰ ল'ৰা এইটো সৰু দা মানে মোৰ ফেভৰেট দাদা ই আৰু আমি এতিয়া বজাৰ কৰি আছো বৰ্তমান কেৰেলা ইয়াৰ বোলে ফেভৰেট তো এতিয়া বজাৰ কৰি আছো আৰু বজাৰখন অলপ চলপ দেখাম তো আপোনালোকে চাই দিব আৰু এইটো মন্দিৰ দেখা হৈছে এই মন্দিৰটো হৈছে দুৰ্গা মন্দিৰ ইয়াতে বহুত ডাঙৰ দুৰ্গা পূজা হয় তো সেই আৰু বজাৰ কৰি আছো অলপ চলপ কৰি লওঁ তামাম মানুহ হৈছে আজি ৰবিবাৰৰ মানে ৰবিবাৰৰ দিন দেওবৰীয়া বজাৰ তো চাই দিব আৰু কিবা কিবি দেখাই আছো বজাৰত আৰু এইবাৰ আপোনালোকক দেখুৱাম মাছৰ বজাৰ মানে এটা চব পাব মাখিবাহাৰ বজাৰত চব পাব মাছ মাংস কণী যি লাগে চব পাব যি লাগে চব পাব তো যোনে জানে বাৰু মাখিবাহাৰ যোন চবে গমে পায় আৰু যোনে গম নাপায় কৈ দিছোঁ আহি যাব মাখিবাহাৰ বজাৰ মাখিবাহাৰ এই হৈছে মাছৰ বজাৰ তো দেখালোঁ আপোনালোকক মাছৰ বজাৰ আৰু ফাইনালি হৈ গ'ল আৰু এই মহা টপলা আবি হাম লোগ কা হো গয়া বজাৰ কৰা হৈ গ'ল এতিয়া ঘৰত যাই আছো তো ঘৰত যোৱাৰ আগত কিবা এটা খাব লাগিব তো চাওঁ যদি খোৱা হয় খাই ল'ম যদি নহয় ডাইৰেক্ট ঘৰত যাম হৈ গ'ল তামাম খাব লাগিব তো ই খোৱাব ই আৰু যিহেতু গাঁৱত আছো মাখি ভাত গতিকে কি আৰু গাঁৱৰ ভাষাই মাৰিব লাগিব না আমাৰ গাঁৱৰ ভাষা ক'ব লাগিব তাৰমানে আমাৰ দুপৰীয়াৰ সাজ ডাঙৰ পেহীৰ ঘৰত আৰু মা আৰু মই ডাঙৰ পেহীৰ ঘৰত গৈ আছো আৰু এইফালে চাব পাৰি পুখুৰী সেইফালে পথাৰ গাঁৱৰ কথাই বেলেগ আৰু কি ক'ম আৰু এইফালে গৰু গাঁৱৰ কথাই বেলেগ সঁচাকে বহুত ভাল লাগে আৰু আজি পেহীহঁতৰ ঘৰত নিমন্ত্ৰণ ভাতৰ আৰু ভাত খাব গৈ আছো আৰু সিহঁতৰ পৰিয়ালটোক আজি দেখাম আপোনালোকক তো ভিডিঅ'টো একদম চাই থাকক গৈ পামে আৰু অলপমান আছে হেনা জোৱানে পুৰা একদম বৰ্ডাৰৰ গান গাই আছে আৰু ৰেকৰ্ডিং কৰি আছে পেট লাই আৰু এইফালে আমাৰ ফেমিলি এতিয়া চিনাকি কৰাই দিম চবৰে লগত মোক তাৰি তানি আছে এই চলিমুখনে আজি বোলে অহৰি পূৰ্ণিমা সেইকাৰণে ইহঁতে গধূলি তাৰমানে যাব এই ঘৰে ঘৰে যায় নহয় অহৰি মহ গাব এতিয়া মানে ইহঁতে দুপৰীয়াই মানে গাই দিব আৰু তো ভিডিঅ' কৰি আছো চাওক আপোনালোকে আজি অহৰ মহৰ কাৰণে মই এইটো আনিছো
পারিলি কি লাগব কি লাগে কই দিয়া আর মাসিয়ে কেনকে মরে বেহি কেনকে মরি থাকা ধরতে তো এটা ভাতটা খাই দিও মাখি বার বাজারের পর বাজার করে আনছিল না এগুলো সব বনাইছে এটা বলতে আমি এটা খাই আসো মাছ মাছ বম হর যে বম হর এডু আমার মাজুবো মানে ইয়ার হন্যাক আর বাকি কেটা বউকো চাব পারব আর পেটলে উপর কারণ তার পেট উলছি না সি তলত খাব নরে আর ডর বউ তো দেখা আছো আমার ডর বউ এই বস এ হব দিয়ক মেট খাব কোথায় দেখা পালে আর অলমান ডর আর একদম সরু বউতো দেখা আছো অল্প পিছন এটা আমার সরু বউ কাম করে আছে ভাত খোৱা হল আৰু দুটা দস্যু ওচৰত আছে এইটো ডাঙৰ দস্যু দেউতাকৰ লংপেণ্ট পিন্ধিছি এইটো মোৰ লংপেণ্ট দেউতাকৰ লংপেণ্ট পিন্ধিছি আৰু এইটো দল জমনি দে ষাঠি টাকা নলকে নেগলাকে চলি মহানে যিহেতু মই কৈছোঁৱে আজি আঘোণৰ পূৰ্ণিমা অহৰি মহ গাব আহিছিল ল'ৰাবিলাকে গাঁৱৰ আৰু গালে দেখুৱালোঁ তো আজিলৈ বাই বাই শুনক লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব নকৰাকৈ নাযাব দেই।